চাই আছে ইনিউজ এনি ষ্টুডিঅ'ত মই ডেইজিৰ লৈ আহিছো এই মুহূৰ্তত এক শোকাবহ খবৰ। মুলায়ম সিং যাদৱৰ দেহাৱসান। উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা সমাজবাদী পাৰ্টীৰ নেতা মুলায়ম সিং যাদৱে আজি পুৱাৰ ভাগতে শেষ নিশ্বাস ত্যাগ কৰে আৰু মুলায়ম সিং যাদৱৰ এতিয়া মৃত্যুৰ খবৰত এতিয়া ম্ৰিয়মান হৈ পৰিছে সমগ্ৰ দেশবাসী। মুলায়ম সিং যাদৱৰ দেহাৱসান। মুলায়ম সিং যাদৱৰ দেহাৱসান আজি পুৱাৰ ভাগতে শেষ নিশ্বাস ত্যাগ কৰে উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা সমাজবাদী পাৰ্টীৰ নেতাগৰাকী। আৰু 82 বছৰ বয়সতেই শেষ নিশ্বাস ত্যাগ মুলায়ম সিং যাদৱৰ। সমাজবাদী পাৰ্টীৰ প্ৰতিষ্ঠাপক তথা প্ৰাক্তন মুখ্যমন্ত্ৰী মুলায়ম সিং যাদৱৰ মৃত্যু। যোৱা 10 দিন ধৰি মেদান্ত হস্পিটেলত জীৱন মৃত্যুৰ সৈতে যুঁজ দি আছিল আৰু আজি পুৱাৰে ভাগত শেষ নিশ্বাস ত্যাগ কৰে মুলায়ম সিং যাদৱে। 82 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে নেতাগৰাকীয়ে আৰু তেওঁৰ মৃত্যুৰ খবৰত এতিয়া ম্ৰিয়মান হৈ পৰিছে সমগ্ৰ দেশ। উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা সমাজবাদী পাৰ্টীৰ নেতা মুলায়ম সিং যাদৱ আৰু নাই আজি কেইবাদিনো ধৰি তেওঁৰ শৰীৰ যথেষ্ট অসুস্থ হৈ আছিল আৰু আজি 10 দিন পিছত মেদান্ত হস্পিটেলত চিকিৎসাধীন হৈ থকাৰ 10 দিন পিছত আজি শেষ নিশ্বাস ত্যাগ কৰে মুলায়ম সিং যাদৱে। সমাজবাদী পাৰ্টীৰ প্ৰতিষ্ঠাপক তথা উত্তৰ প্ৰদেশৰ 3 বাৰৰ মুখ্যমন্ত্ৰী মুলায়ম সিং যাদৱ আৰু নাই আৰু তেওঁ উশাহ নিশাহত কষ্ট পোৱাৰ বাবে মেদান্ত হস্পিটেলত ভৰ্তি কৰোৱা হৈছিলে আৰু তাৰ পিছতেই চিকিৎসা আৰম্ভ কৰা হৈছিল তেওঁ আৰু চিকিৎসা চলাৰ 10 দিন পিছতেই তেওঁ এতিয়া শেষ নিশ্বাস ত্যাগ কৰিলে। জীৱন মৃত্যুৰে সৈতে যুঁজি অৱশেষত শেষ নিশ্বাস ত্যাগ কৰিলে এই মহান ব্যক্তিগৰাকীয়ে। তেওঁৰ স্বাস্থ্য যথেষ্ট সংকটজনক অৱস্থাত আছিলে এই 10 দিন ধৰি আৰু আজি জীৱন মৃত্যুৰে সৈতে যুঁজ দি অৱশেষত শেষ নিশ্বাস ত্যাগ কৰিলে এই মহান ব্যক্তিগৰাকীয়ে আৰু তেওঁৰ শৰীৰৰ বিভিন্ন অংগ ইতিমধ্যে কাম কৰা বন্ধ কৰি দিছিলে আৰু তাৰপিছতেই মৃত্যুবৰণ কৰিলে ব্যক্তিগৰাকীয়ে। আজি 10 দিন ধৰি মেদান্ত হস্পিটেলৰ ICU-ত ক্ৰিটিকেল কেয়াৰ ইউনিটত জীৱন মৃত্যুৰ সৈতে যুঁজ দি আছিল আৰু আজি পুৱা 8:16 বজাত শেষ নিশ্বাস ত্যাগ কৰে ব্যক্তিগৰাকীয়ে। 82 বছৰ বয়সত ব্যক্তিগৰাকীয়ে শেষ নিশ্বাস ত্যাগ কৰিছে আৰু মুলায়ম সিং যাদৱৰ এই মৃত্যুৰ বাবে এতিয়া সমগ্ৰ দেশতেই তেওঁৰ সমৰ্থক আৰু বিভিন্ন ৰাজনৈতিক মতাদৰ্শৰে কাম কৰা ৰাজনৈতিক সামাজিক কৰ্মীসকলৰ মাজত এতিয়া শোকৰ ছাঁ পৰিছে। বিগত কেইবাদিনো ধৰি সমগ্ৰ দেশতে মুলায়ম সিং যাদৱৰ এই স্বাস্থ্য সম্পৰ্কে এক উদ্বেগজনক পৰিৱেশৰ সৃষ্টি হৈ আছিল তেওঁৰ সমৰ্থকসকলৰ মাজত আৰু সকলোৱে বিচাৰিছিল মুলায়ম সিং যাদৱ পুনৰ সুস্থ হৈ উঠক, পুনৰ সুস্থ হৈ সকলোৰে মাজলৈ ঘূৰি আহক। কিন্তু জীৱন মৃত্যুৰে সৈতে যুঁজি অৱশেষত ভাগৰি পৰিল এইগৰাকী নেতা মুলায়ম সিং যাদৱ আৰু নাই। 1967 চনতেই প্ৰথমবাৰৰ বাবে বিধায়ক হৈছিল মুলায়ম সিং যাদৱ। 8 বাৰ বিধায়ক আৰু 7 বাৰ তেওঁ সাংসদ আছিল। তেওঁ 3 বাৰকৈ UP-ৰ মুখ্যমন্ত্ৰী আৰু 2 বাৰকৈ কেন্দ্ৰত মন্ত্ৰী আছিল। দেশৰ প্ৰতিৰক্ষা মন্ত্ৰী হিচাপেও মুলায়ম সিং যাদৱে সীমান্তলৈ গৈ সেনাৰ মন জয় কৰিবলৈ সক্ষম হৈছিল আৰু এইগৰাকী নেতাৰ মৃত্যুত এতিয়া দেশজুৰি শোকৰ ছাঁ পৰিছে। উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা সমাজবাদী পাৰ্টীৰ নেতা মুলায়ম সিং যাদৱে শেষ নিশ্বাস ত্যাগ কৰে 82 বছৰ বয়সতেই তেওঁ শেষ নিশ্বাস ত্যাগ কৰিছে আৰু তেওঁৰ মৃত্যুত এতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও গভীৰ শোক প্ৰকাশ কৰিছে আৰু এইগৰাকী মহান নেতালৈ আমিও জনাইছোঁ সশ্ৰদ্ধ প্ৰণাম আৰু শ্ৰদ্ধাঞ্জলি।